Hello guys, welcome back to our Master Governance classes. আমি পঢ়ি আছিলোঁ Role of Civil Services in a Democracy. আৰু আজি আমাৰ টপিকটো হৈছে Civil Services Reform. ইণ্ডিয়াৰ যিটো চিভিল সাৰ্ভিস সিস্টেম আছে তাত কেনেকুৱা ধৰণৰ ৰিফৰ্ম আনাৰ প্ৰয়োজন আছে সেই বিষয়ে আজি আমি এই চেপ্টাৰটোত পঢ়িম। তো কিনো আছে চাওঁ আমি। Recent initiative to promote efficiency and accountability in civil services. Civil serviceত আমি কেনেদৰে efficiency আনিব পাৰোঁ, accountability আনিব পাৰোঁ, তাৰ কাৰণে কি ইনিচিয়েটিভ লৈছে আমি চাওঁ। মিছন কৰ্ময়োগী আনিছে। National Program for Civil Services Capacity Building launched in 2020. Mission Karmyogi aims to transform the Indian civil services by enhancing their efficiency, effectiveness and accountability. তো 2020 চনত আনিছিলে মিছন কৰ্ময়োগী। তাৰ নামটো দিছে নেশ্যনেল প্ৰগ্ৰেম ফৰ চিভিল ছাৰ্ভিচেছ কেপাচিটি বিল্ডিং। যিমানবোৰ চিভিল ছাৰ্ভেণ্ট আছে সিহঁতৰ কেপাচিটি বিল্ডিং কৰিবৰ কাৰণে নেশ্যনেল লেভেলৰ এটা প্ৰগ্ৰেম আনিছিলে মিছন কৰ্ময়োগী। সি আমাৰ ইণ্ডিয়ান চিভিল ছাৰ্ভিচ ছিষ্টেমটো ট্ৰেন্সফৰ্ম কৰিব। কি আনিব? এফিচিয়েঞ্চি আনিব, ইফেক্টিভনেছ আনিব আৰু একাউণ্টেবিলিটি লৈ আহিব। ছেকেণ্ড, delayering and delegation in decision making. In November 2024, the government directed all ministries and departments to review and streamline their decision-making processes, ensuring that the levels of disposal and channels of submission do not exceed 4. This initiative aims to reduce bureaucratic delays and enhance efficiency. তো bureaucratic delay হোৱা দেখিবলৈ পোৱা যায়, ডিচিশ্যন মেকিঙত ডিলে হোৱা দেখিবলৈ পোৱা যায়। সেইটো ফাষ্টাৰ কৰিবৰ কাৰণে, ষ্ট্ৰীমলাইন কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ কি কৰিছে ইনিচিয়েটিভবিলাক লৈ আনিছে। 360 ডিগ্ৰী ফিডবেক মেকানিজম। তো কিবা এটা যেনে পলিচি লৈ আনিছে, প্ৰজেক্ট লৈ আনিছে, তো সেইটো তাৰ ফলাফলটো কোনে পাব? সাধাৰণে পাব, জনসাধাৰণে পাব। তো সেই জনসাধাৰণৰ পৰা ফিডবেকটো ল'ব লাগিব। ঠিক আছে, তেওঁলোকে সেই প্ৰজেক্টটোৰ পৰা ফলপ্ৰসূ হৈছে নে নাই, লাভান্বিত হৈছে নে নাই। To promote accountability and holistic evaluation, a 360 degree feedback mechanism has been introduced for the appraisal of senior civil servant. This system gathers feedback from peers, subordinates, superiors, citizens, providing a comprehensive assessment of an officer's performance and behavior. গতিকে এজন অফিচাৰৰ পাৰফৰ্মেঞ্চটো কেনেকুৱা হৈছে, তেওঁৰ বিহেভিয়াৰ কেনেকুৱা, সেইটো জানিবৰ কাৰণেও কি কৰিব, তেওঁ কলিগবোৰৰ পৰা ফিডবেক ল'ব যে এই অফিচাৰজন তেওঁৰ বিহেভিয়াৰবোৰ কেনেকুৱা, তেওঁৰ পাৰফৰ্মেঞ্চবোৰ ভালনে, তেওঁ যিবোৰ জুনিয়ৰ আছে, ষ্টাফ মেম্বাৰ আছে তাৰ প্ৰতি বিহেভিয়াৰ কেনেকুৱা, চিটিজেনৰ প্ৰতি বিহেভিয়াৰ কেনেকুৱা, তেওঁৰ পাৰফৰ্মেঞ্চ ভালনে, সেইবোৰ জানিবৰ কাৰণে যিবোৰ কলিগছ আছে, ছাবঅৰ্ডিনেট আছে, ছুপিৰিয়ৰ আছে, সেইবোৰৰ পৰা কি ল'ব, ফিডবেক মেকানিজম ল'ব। Lateral entry of specialist. Recognizing the need for specialized skill in the bureaucracy, the government has initiated lateral entry of domain expert into senior position in the civil services. এটা চিভিল ছাৰ্ভিচৰ ভিতৰতো কিছুমান মানে পজিশ্যন থাকে, পোষ্ট থাকে, যিবিলাকত তোমাৰ কি হয় কিছুমান এক্সপাৰ্ট মানুহৰ প্ৰয়োজন হয়, স্পেচিয়েল স্কিল থকা মানুহৰ প্ৰয়োজন হয়। যেনেকৈ RBI গভৰ্ণৰ হ'বৰ কাৰণে কৈ থাকে যে তাত ফাইনেন্সৰ প্ৰতি, ইকনমিৰ প্ৰতি এক্সপাৰ্ট মানুহৰ প্ৰয়োজন তাত। ঠিক তেনেদৰে চিভিল ছাৰ্ভিচৰ কিছুমান পোষ্টত কিছুমান স্পেচিয়েল স্কিল থকা এক্সপাৰ্ট মানুহৰ প্ৰয়োজন হয়, সেইবোৰৰ কাৰণে লেটাৰেল এণ্ট্ৰি তাত ইনক্লুড কৰা হৈছে। This move aims to bring in fresh perspective and expertise, enhancing the overall efficiency and effectiveness of governance. ঠিক আছে, তো লেটাৰেল এণ্ট্ৰিয়ে কি কৰিব, নতুন নতুন পাৰ্চপেক্টিভ লৈ আনিব, এক্সপাৰ্টিজবোৰ লৈ আনিব, ৰাইট। তো সেইবিলাকে বেছিকৈ এফিচিয়েণ্ট কৰি তুলিব গভাৰ্নেন্সটো, ইফেক্টিভনেছ কৰি তুলিব। গুড গভাৰ্নেন্স উইক। প্ৰশাসন গাঁও কি ওৰ celebrated annually in December. Good Governance Week is a nationwide campaign aimed at addressing public grievances and enhancing service delivery across India. The 2024 edition focused on taking administration to the grassroots level, ensuring transparency and accountability in governance. তো গোটেই নেশ্যন ৱাইড, গোটেই আমাৰ দেশজুৰি গুড গভাৰ্নেন্স উইক কেম্পেইনিং কৰা হৈছিলে। কি কৰিবৰ কাৰণে, যাতে যিবোৰ পাব্লিকৰ গ্ৰিভেঞ্চেছ আছে, কমপ্লেইন আছে, সেইবোৰ এড্ৰেছ কৰিব পৰা যায় আৰু
সাৰ্ভিস ডেলিভাৰী পাব্লিক সাৰ্ভিস ডেলিভাৰীটো ইনহেন্স কৰিব পৰা যায় ঠিক আছে কৈছে প্ৰশাসন গাঁও কি ওৰ প্ৰশাসন এডমিনিষ্ট্ৰেশ্যনটো কি কৰিব গাঁৱলৈকে লৈ যাব গ্ৰাছৰুট লেভেললৈকে লৈ যাব ট্ৰান্সপাৰেন্সি আনিব একাউণ্টেবিলিটি আনিব ৰাইট AIS মানে কি অল ইণ্ডিয়া সাৰ্ভিস অল ইণ্ডিয়া সাৰ্ভিসৰ লগত ৰিলেটেড যিবোৰ ৰুলছ আছিলে সেইবোৰ ৰিভিজন কৰিব লাগিব ঠিক আছে The All India Service Rules were amended to include provision for fixed tenure of posting. Posting যে হ'ব কোনোবা জেগাত এটা ফিক্সড টেনিয়ৰ কাৰণে হ'ব কোনোবা এটা পোষ্টত যে তেখেতক এপইণ্টমেণ্ট কৰা আছে এটা ফিক্সড টেনিয়ৰ কাৰণে কৰা হ'ব সেইটো তোমাৰ এমেণ্ডমেণ্ট কৰা হৈছিলে State level legislation Maharashtra enacted a law in 2005 mandating a 3-year tenure for IS and state officials. এনেকুৱা ধৰণৰ কিছুমান ষ্টেটৰ উদাহৰণ আমি দেখিবলৈ পাইছোঁ এটা ট্ৰিভিয়া দি আছে কিনো আছে চাওঁ আমি দ্য সুপ্ৰিম কোৰ্ট said that successful civil services aspirants have no right to be allocated a cadre of their choice or their home state and also noted that before selection they opt to serve anywhere in the country with eyes open but later scramble for home cadre. The applicant as a candidate for All India Service with eyes wide open has opted to serve anywhere in the country. So here civil servant যিবোৰ আমি এছপাইৰেণ্টবিলাক আছিলোঁ মানে যিবিলাকে তেওঁলোকক UPSC ক্ৰেক কৰাৰ পিছত সিহঁতক মানে কেডাৰ কিছুমান চুজ কৰিবৰ কাৰণে দিয়ে ৰাইট কেডাৰ কিছুমান এল'কেট কৰে তো কেডাৰবিলাক সিহঁতে মানে কি হয় মোষ্ট অফ দি এছপাইৰেণ্টে নিজৰ হোম ষ্টেটটো কেডাৰ হিচাপে বিচাৰে কিন্তু সুপ্ৰিম কোৰ্টে সেইটো নাকচ কৰি কৈছে যে তোমালোকে অল ইণ্ডিয়া ছাৰ্ভিচ জইন কৰিছা গতিকে অল ইণ্ডিয়া ছাৰ্ভিচত তোমালোকে হোম ষ্টেটত পাবৰ কাৰণে বেছি মাথা মাৰি থাকি লাভ নাই অল ইণ্ডিয়া ছাৰ্ভিচ জইন কৰিছা গতিকে তোমালোকে যিকোনো ষ্টেটত নিজৰ ছাৰ্ভিচ দিবৰ কাৰণে নিজকে ৰেডি কৰা ঠিক আছে আৰু এটা কৈছে Doctrine of Democratic Governance Enhancing Public Trust in Civil Servant Integrity এতিয়া চিভিল ছাৰ্ভেণ্টৰ ওপৰত কি হৈছে পাব্লিক ট্ৰাষ্টটো দিনে দিনে কমি কমি গৈ আছে গতিকে সেই পাব্লিক ট্ৰাষ্টটো পুনৰবাৰ কেনেকৈ আমি আনিব পাৰোঁ সেই বিষয়ে ইয়াত পঢ়িম আৰু ইয়াৰ ওপৰত UPSC 2024ত কুৱেশ্যন কৰি কৈছে তো Doctrine of Democratic Governance relies heavily on the integrity and commitment of civil servant. Article 311 of the Indian Constitution ensures their protection, underscoring the significance of their role in upholding the trust and accountability necessary for effective administration. তেখেতে কৈছে এজন চিভিল ছাৰ্ভেণ্টৰ যিটো ইণ্টিগ্ৰিটি আছে নিজৰ মৰেল প্ৰিন্সিপালবোৰক লৈ পেলাই কিমান তেওঁ কমিটেড সেইটোৱে তাৰ ওপৰত ডিপেণ্ড কৰিয়ে Doctrine of Democratic Governance-টো আহিছে আৰু ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ আৰ্টিকল 311ত সেই চিভিল ছাৰ্ভেণ্টবিলাকৰ প্ৰটেকশ্যন ঠিক আছে তেওঁলোকৰ ইফেক্টিভ এডমিনিষ্ট্ৰেশ্যনত তেওঁলোকৰ ভূমিকা কিমান গুৰুত্বপূৰ্ণ সেই বিষয়ে আমি পঢ়িবলৈ পাইছোঁ ট্ৰাষ্ট এণ্ড গভাৰ্নেন্স পাব্লিক ট্ৰাষ্ট ইন চিভিল ছাৰ্ভেণ্ট ষ্ট্ৰেংথেন ডেম'ক্ৰেটিক ছিষ্টেম চিভিল ছাৰ্ভেণ্টৰ ওপৰত যেতিয়া পাব্লিকবিলাকে ট্ৰাষ্ট কৰিবলৈ লয় তাৰ ফলত কি হয় যিটো ডেম'ক্ৰেটিক ছেটআপটো আছে গণতান্ত্ৰিক যিটো ছিষ্টেম আছে সেইটোৰ ওপৰত কি হয় বেছিকৈ ষ্ট্ৰেংথেন হোৱা দেখিবলৈ পোৱা যায় কমপ্লায়েন্স এণ্ড ল' এনফৰ্চমেণ্ট ট্ৰাষ্ট ইন চিভিল ছাৰ্ভেণ্ট এনচিয়'ৰ্ছ এডহেৰেন্স টু লজ স্পেচিয়েলি ডুৰিং ক্ৰাইচিছ এক্সাম্পল কমপ্লায়েন্স উইথ COVID-19 গাইডলাইন ৱাজ হায়াৰ ডিউ টু ট্ৰাষ্ট ইন দ্য মিনিষ্ট্ৰী অফ হেল্থ তো COVID-19 টাইমত হেল্থ মিনিষ্ট্ৰীয়ে গাইডলাইন দিছিলে যে আপোনালোকে মাস্ক পিন্ধি যাব 1 মিটাৰ দূৰত্ব মেইনটেইন কৰিব ঠিক আছে ঘৰৰ পৰা ওলালে মাস্ক পিন্ধি যাব ঘৰৰ পৰা ওলাই আহি ঘৰত সোমালে চাবোনেদি দি হাত ধুব চেনিটাইজাৰ ইউজ কৰিব ঠিক আছে এটা নিৰ্দিষ্ট পাব্লিক ডিষ্টেন্স মেইনটেইন কৰি চলিব তো সেইবোৰ কি হৈছে সেই COVID-19 গাইডলাইনবিলাক মানুহে মানি চলিছিলে কাৰণ মানুহৰ কি আছিলে সেই হেল্থ মিনিষ্ট্ৰীৰ ওপৰত বিশ্বাস আছে যে তেওঁলোকে যিটো কাম কৰিছে আমাৰ ভালৰ কাৰণে কৰিছে ৰাইট তো যেতিয়া এই বিশ্বাসটো থাকিব তেতিয়া সেই ল ৰুল ৰেগুলেশ্যনবোৰ চিটিজেনবিলাকে আপোনালোকে মানি চলিব পলিচি ইমপ্লিমেণ্টেশ্যন কোঅপাৰেশ্যন ট্ৰাষ্ট এনকাৰেজেছ পাব্লিক পাৰ্টিচিপেশ্যন ফৰ ইফেক্টিভ পলিচি এক্সিকিউশ্যন যেতিয়া ট্ৰাষ্ট থাকিব গভৰ্ণমেণ্টৰ ওপৰত তেতিয়া পাব্লিকবিলাকে চিটিজেনবিলাকে পাৰ্টিচিপেশ্যনো কৰিব কিবা এটা প্ৰজেক্ট আনিছে তাৰ নিজৰ কনচালটেশ্যন দিব ফিডবেকবোৰ দিব
ফলত সেই পলিচিটো আৰু ইফেক্টিভ হৈ উঠিব এক্সাম্পল স্বচ্ছ ভাৰত অভিযান সাকসিড ডিউ টু মাছ পাব্লিক কোঅপাৰেশ্যন ড্ৰিভেন বাই ট্ৰাষ্টেড চিভিল ছাৰ্ভেণ্ট তো চিভিল ছাৰ্ভেণ্টবিলাকেও হাতত ঝাৰু লৈ পেলাই কি কৈছিলে স্বচ্ছ ভাৰত অভিযান তাত লাগি গৈছিলে তো সেই চিভিল ছাৰ্ভেণ্টবিলাকৰ হাতত যেতিয়া ঝাৰু দেখিলে তো কমন যিবোৰ মাছেছ আছিলে পাব্লিক আছিলে তেওঁলোকৰ বিশ্বাসটো আৰু দুগুণে চৰিল আৰু তেওঁলোকেও হাতত ঝাৰু লৈ সব চাফা কৰা লাগি গ'ল স্বচ্ছ ভাৰত অভিযান ছাকচেছফুল হৈ গ'ল ৰাইট তো যিকোনো ধৰণৰ প্ৰজেক্ট আনক স্কিম আনক সেইবোৰ ছাকচেছফুল হ'বৰ কাৰণে পাব্লিক কোঅপাৰেশ্যনৰ খুবেই জৰুৰী হয় তাৰ কাৰণে গভৰ্ণমেণ্টৰ ওপৰত চিভিল ছাৰ্ভিচ ছিষ্টেমৰ ওপৰত পাব্লিকৰ ট্ৰাষ্টটো থাকিব লাগিব কৰাপশ্যন ডিটাৰেঞ্চ ইণ্টিগ্ৰিটি অফ চিভিল ছাৰ্ভেণ্ট প্ৰমোট একাউণ্টেবিলিটি এণ্ড ডিটাৰ্ছ কৰাপশ্যন তো যিবোৰ চিভিল ছাৰ্ভেণ্ট খুব ইণ্টিগ্ৰিটি থাকে নিজৰ কামক লৈ কমিটেড থাকে সিহঁতে কৰাপশ্যন কেতিয়াও নকৰে দ্য ছেকেণ্ড ARC এম্ফেচাইজড চিভিল ছাৰ্ভিচ ৰিফৰ্ম টু এনহেন্স ইথিকেল গভাৰ্নেন্স তো ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে কি কৈছে ইথিকেল গভাৰ্নেন্স প্ৰমোট কৰিবৰ কাৰণে কৈছে পাব্লিক ছাৰ্ভিচ কমিটমেণ্ট ডেডিকেটেড চিভিল ছাৰ্ভেণ্ট এনহেন্স পাব্লিক পাৰচেপশ্যন অফ গভাৰ্নেন্স এক্সাম্পল TN Sessions electoral reforms and strict enforcement of rules restored public trust in democratic institution এইবোৰ আমি উদাহৰণ পাইছোঁ এতিয়া কিছুমান মেজৰ কমিটি আছে আৰু কমিশ্যন আছে অন চিভিল ছাৰ্ভিচ ৰিফৰ্ম ইন ইণ্ডিয়া তো ইণ্ডিয়াত চিভিল ছাৰ্ভিচ ৰিফৰ্মৰ ওপৰত কিছুমান কমিটি গঠন কৰিছিলে সিহঁতে আৰু কিছুমান কমিশ্যন গঠন কৰিছিলে সিহঁতে নিজৰ ৰেকমেণ্ডেশ্যনবোৰ দিছিলে সেইবোৰনো কি আছে আমি চাওঁ আৰু ইয়াৰ ওপৰত UPSC 2020 চনত কুৱেশ্যন কৰি গৈছে দেখিছেনে প্ৰতিটো টপিকৰ ওপৰতে UPSC কুৱেশ্যন কৰিছে গতিকে এই বনাইছে এখন এনেকৈ যে UPSC য'ত কুৱেশ্যন কৰিছে সেই টপিকটোৰ যিখিনি ষ্টেটিক পৰ্চন আছে কাৰেণ্ট এফেয়াৰ্ছ পৰ্চন আছে সেইখিনি আমি পঢ়ি আছোঁ ভেৰি ভেৰি ইম্পৰ্টেণ্ট তো কি কি কমিটি আৰু কমিশ্যন গঠন কৰিছিলে চিভিল ছাৰ্ভিচ ৰিফৰ্মৰ কাৰণে আমি চাওঁ দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট হেজ ইমপ্লিমেণ্টেড several strategic measures to reform the civil services aiming to enhance efficiency transparency and adaptability key initiative include first ARC প্ৰথমখন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন কেতিয়া আহিছিলে 1966 ত আহিছিলে headed initially by Morarji Desai and later কে হনুমন্থেৰিয়া Morarji Desai বুলি আমি মনত ৰাখোঁতো প্ৰথমখন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন 1966 ত আহিছিলে আৰু কোনে হেতু হেৰি কৰিছিলে হেড কৰিছিলে Morarji Desai ইট ৰেকগনাইজ দ্য নিড ফৰ স্পেচিয়েলাইজেশ্যন ইন গভৰ্ণমেণ্ট ফাংচনছ তো গভৰ্ণমেণ্টৰ কিছুমান কাম আছে সেইবোৰ সেই কামবোৰ কৰিবৰ কাৰণে কিছুমান স্পেচিয়েল মানুহৰ প্ৰয়োজন এক্সপাৰ্ট মানুহৰ প্ৰয়োজন লিডিং টু দ্য ফৰ্মুলেশ্যন অফ এ চিলেকশ্যন মেথড ফৰ ছিনিয়ৰ মেনেজমেণ্ট পোষ্ট ইন বোথ ফাংচনেল এণ্ড নন ফাংচনেল এৰিয়াছ ফ'কাছ অন লেটাৰেল এণ্ট্ৰি টু টেকনিকেল পোষ্ট এট দ্য ছিনিয়ৰ লেভেল তো কিছুমান মানে গভৰ্ণমেণ্টৰ ফাংচন আছে কিছুমান পষ্টিং আছে যিবিলাকত স্পেচিয়েল এক্সপাৰ্ট মানুহৰ প্ৰয়োজন হয় ঠিক আছে ছিনিয়ৰ লেভেল পোষ্ট সেইবিলাকত কি কয় সিহঁতে লেটাৰেল এণ্ট্ৰি কনচেপ্টটো ইণ্ট্ৰডিউচ কৰিলে লেটাৰেল এণ্ট্ৰিৰ জৰিয়তে তেখেতে সেই এক্সপাৰ্ট মানুহবিলাকত গভৰ্ণমেণ্টৰ ফাংচনত তেওঁলোকে এণ্ট্ৰি দিব পাৰিলে ৰিক্ৰুইট কৰিব পাৰিলে এইমিং টু ব্ৰিং ইন এক্সপাৰ্টাইজ ফ্ৰম ভেৰিয়াছ ডমেইনছ ছেকেণ্ড ARC 2005ত আহিছিলে Constituted in 2005, it was chaired by Veerappa Moily. মই কৈ থাকোঁ এইটো ছেকেণ্ড ARC 2005ত আহিছিলে Veerappa Moily. Its key recommendation included restructuring the civil services examination. তো যিটো civil service examination আছিলে সেইটো restructure কৰিব conducting preliminary and main examination together on consecutive days or shortlisted candidates based on preliminary results. তো আমি যে এতিয়া যে দি আছোঁ প্ৰিলিমছ দি আছোঁ প্ৰিলিমিনেৰী এক্সাম দি আছোঁ মেইন এক্সামিনেশ্যন দি আছোঁ তো সেইবিলাকৰ কনচেপ্টটো সেই ছেকেণ্ড ARC তেতিয়াই আনিছিলে ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন 2005 কৈছিলে যে আমি এতিয়া যে আমি চিভিল ছাৰ্ভেণ্টবিলাক ৰিক্ৰুটমেণ্ট কৰিম প্ৰথমতে প্ৰিলিমছ পাতিম প্ৰিলিমিনেৰী এক্সামটো পাতিম তাৰপিছত মেইনছ এক্সামিনেশ্যনটো পাতিম ইণ্ডাক্টিং অফিচাৰ্ছ অফ ষ্টেট চিভিল ছাৰ্ভিচেছ ইনটু IAS থ্ৰু এ কমন এক্সামিনেশ্যন ষ্টেট চিভিল ছাৰ্ভিচৰ যিবোৰ অফিচাৰ আছিলে ACSবোৰ কেনেকৈ IAS বনাব তাৰ কাৰণে সিহঁতে এটা কমন এক্সামিনেশ্যন পাতে তো যোনে ষ্টেটৰ চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন ক্ৰেক কৰিছে আমাৰ APSC ক্ৰেক কৰিলে ACS হৈ যাবা আৰু তাৰপিছত এটা এক্সাম পাতিব কমন এক্সাম সেইটো ক্ৰেক কৰিলে তুমি IAS হৈ যাবা তেনেকুৱা ধৰণৰ কিছুমান ৰেকমেণ্ডেশ্যন দিছিলে mandatory training and capacity building mandatory training at the induction stage and periodically throughout a government servant career
তো যেতিয়া তোমাৰ প্ৰথমবাৰৰ কাৰণে তুমি সিলেকশ্যন হৈ গ'লা তাৰপিছত তোমাৰ ট্ৰেইনিঙৰ কাৰণে লৈ যাব ঠিক আছে লাবাসনা লৈ যাব তাত ট্ৰেইনিং দিব UPSC ক্ৰেক কৰাৰ পিছত যদি UPSC ক্ৰেক কৰা তেনে ষ্টাফ কলেজত লৈ যাব তাত ট্ৰেইনিং দিব SS বিলাকক APS বিলাকক নেপাল লৈ যাব নহ'লে যোৰহাটত ট্ৰেইনিং দিব ৰাইট তাৰপিছত তেওঁলোকো যেতিয়া কেৰিয়াৰত প্ৰগ্ৰেছ কৰি গৈ থাকিব তাৰপিছত সেই কেৰিয়াৰৰ মাজতো তেওঁলোকৰ ট্ৰেইনিং দি গৈ থাকিব ঠিক আছে সেইবোৰ মেণ্ডেটৰী হয় তেতিয়া সিহঁতৰ কেপাচিটি বিল্ডিং হ'ব ৰাইট বেছিকৈ এফিচিয়েণ্ট হৈ যাব ইমপ্লিমেণ্টেশ্যন অভাৰচাইট অফ দি নেশ্যনেল ট্ৰেইনিং পলিচি 1996 থ্ৰু এ মনিটৰিং মেকানিজম তো নেশ্যনেল ট্ৰেইনিং পলিচি আনিছিলে 1996ত সেই ট্ৰেইনিং পলিচিবিলাকৰ কি হৈছিলে সেইবোৰ মানে চোৱা চিতা কৰি থাকে তদাৰক কৰি থাকে যে কিবা আপডেট আনিব লাগে নেকি কিবা নতুনকৈ আমি ট্ৰেইনিং ইনক্লুড কৰিব লাগে নেকি একাউণ্টেবিলিটি এণ্ড এণ্টি কাৰাপশ্যন মেজাৰ্ছ ছাজেশ্যন ফৰ এ কোড অফ ইথিক্স কেতিয়া আহিছিলে 1997ত আহিছিলে কোড অফ ইথিক্স চিভিল ছাৰ্ভেণ্টৰ কাৰণে বনাইছিলে 1997ত এষ্টাব্লিছমেণ্ট অফ লোকপাল এণ্ড লোক আয়ুক্তাছ ফৰ কমপ্লেইন ৰিড্ৰেছেল কৰাপশ্যনটো কাৰ্ব কৰিবৰ কাৰণে লোক আয়ুক্ত আনিছিলে লোকপাল বিলখন কেতিয়া পাছ হৈছিলে 2013 চনত আন্না হাজাৰে মুভমেণ্ট পাহৰি নাযাবা পাৰফৰ্মেঞ্চ এপ্ৰেইজেল এণ্ড প্ৰমোশ্যন see from annual confidential report to performance assessment emphasis on objective assessment against agreed work plans for promotion মানে তোমাৰ যে পাৰফৰ্মেঞ্চ ভাল হৈছে পাৰফৰ্মেঞ্চ বেছড প্ৰমোশ্যনৰ কাৰণে ৰেকমেণ্ড কৰিছে Kothari Committee 1976 the committee recommended a sequential system for civil service examination this innovative approach led to a three-stage examination process preliminary examination objective type format mains examination with written papers and a personality test তো আমি যেতিয়া দি আছো প্ৰিলিমছ মেইনছ ইণ্টাৰভিউ সেইটো কোঠাৰী কমিটিয়ে 1976তে ৰেকমেণ্ড কৰিছিলে সতীশ চন্দ্ৰ কমিটি 1989 The Satish Chandra Committee was tasked with suggesting reforms to the existing civil services examination pattern proposed by the Kothari Committee. ঠিক আছে তো Kothari Committee যিখিনি ক'লে সেইখিনিকে আগবঢ়াই লৈ গ'ল Satish Chandra Committee. An essay paper was introduced and the marks allocated for the interview were enhanced. তো essay paperখন introduce কৰিছিলে কোনে ৰেকমেণ্ডেশ্যন লৈছিলে Satish Chandra Committee 1989ত এতিয়া আমি essay paperখন দি আছো YK Alag Committee 2001 with a vision for comprehensive reshaping and restructuring the committee proposed significant changes to the civil service examination to Alag Committee civil service examination অকমান changes আনিবৰ কাৰণে কি কৈছিলে recommend কৰিছিলে Hota Commission 2004 it made several recommendations which include reforming the civil service examination to introduce domain specialization reducing the weightage of general studies paper in civil service examination and putting more emphasis on specialized subjects. এখানে GS পেপাৰ এখন UPSC বটা গুৰুত্ব নিদিয়ে মেইনছত তাত অপচনেল পেপাৰ এখন ওপৰতহে যিখন স্পেচিয়েলাইজ পেপাৰ তাৰ ওপৰতহে গুৰুত্ব দিয়ে কিন্তু আমাৰ APSC টো অপচনেল পেপাৰ এখন উৰাই দিলে এটা আমি GS ওপৰতে গুৰুত্ব দিব লাগিব weightage টো GS ওপৰত বেছি raising the age limit for a civil service examination from 28 years to 30 years. So civil service examination কাৰণে age limit to আগতে 28 আছিলে 30 years লৈ কৰিব কাৰণে recommendation দিছিলে Hota Commission in 2004. Khanna Committee 2010 the civil services aptitude test CSAT পেপাৰখন ইন্ট্ৰোডিউস কৰি দিলে এতিয়া CSAT পেপাৰখন UPSC CSAT পাস কৰা মানে তুমি একদম সাংঘাতিক হ'ব লাগিব only ইঞ্জিনিয়াৰ বিলাকে পাস কৰে ইমান টান কাটে কেটতকো টান কাটে তাত CSATত তো খান্না কমিটি 2010ত তেখেতে ইন্ট্ৰোডিউস কৰিছিলে CSAT Civil Services Aptitude Test introduced after the recommendation of Khanna Committee however this exam was reduced to the nature of just a qualifying exam after protest from Hindi medium student আৰু Hindi medium student বিলাকে তাৰ protest কৰিছিলে কাৰণ CSATত জানা ৰিজনিং আছে ইংলিশ আছে কম্প্ৰিহেনশন থাকে তো Hindi medium ষ্টুডেন্টৰ কাৰণে দিগদাৰ হৈ যায় সেইবোৰ কাৰণ সেইবোৰ ইংলিশ মিডিয়ামতহে এভেইলেবল হয় তো তেওঁলোকে সিহঁতে যেটা প্ৰটেষ্ট কৰিলে তেতিয়া CSATখন কি কৰি দিলে কোৱালিফাইং নেচাৰ বনাই দিলে Baswan Committee 2016 the committee recommended the reduction of the upper age limit for general category candidate to be brought down to 26 years from 32 years at present the Baswan Committee 2016 চনত কি কৰিলে তেওঁলোকে নতুন young people মানে
চিভিল সাৰ্ভেণ্ট হিচাপে বিচাৰিছিলে সেইকাৰণে তেওঁলোকে বৰ্তমান সময়ত UPSC দিয়াৰ যেটো এজ লিমিট আছে জেনেৰেলৰ কাৰণে 32 ইয়াৰ্স তো বসৱান কমিটি 2016 সেইটো কমাই পেলাই 26 ইয়াৰ্সলৈ কমাব লাগে বুলি কৈছিলে ঠিক আছে কিন্তু এতিয়ালৈকে সেইটো ইমপ্লিমেন্ট কৰা নাই এতিয়াও UPSC ৰ এজ লিমিট জেনেৰেল ক্যান্ডিডেটৰ কাৰণে 32 ইয়াৰ্স হৈ আছে মোস্ট প্ৰবাবলি 2026 ত UPSC কিছুমান হেই আনিব নতুনকে ৰিফৰ্ম কিছুমান আনিব আমি দেখিবলৈ পাম আমি এটো শুনিবলৈ পাইছো যে বছৰটোত দুবাৰকৈ UPSC পাতা কথা কৈ আছে তো তেনেকুৱা ধৰণৰ কিছুমান ৰিফৰ্ম আমি আগন্তুক দিনত দেখিবলৈ পাম পজিয়ান হক এটা কিছুমান আছে সিভিল সাৰ্ভিস ৰিলেটেড ইস্যুজ ইন নিউজ তো নিউজত ন কি আছে সেই ইস্যুবোৰ আমি চাওঁ The generalist and specialist debate এটা কৈছিল নহয় RBI গভৰ্ণৰ তেখেতটো ফাইনান্সৰ এক্সপাৰ্ট হ'ব লাগে ইকোনমি এক্সপাৰ্ট হ'ব লাগে কিন্তু IAS অফিচাৰ এজন তেখেতৰ যে RBI গভৰ্ণৰ বনাই দিয়ে তেখেতে কি হ'ব যেটো সাৰ্ভিস দিব এটা জেনেৰেল সাৰ্ভিস দিব গতিকে তাত একদম এজন স্পেশালিষ্ট মানুহ তাত এন্ট্ৰি কৰিব লাগে বুলি কৈছিলে ৰিক্ৰুটমেন্ট দিব লাগে বুলি কৈছিলে এপইন্টমেন্ট দিব লাগে বুলি কৈছিলে তো সেই জেনেৰেলিষ্ট আৰু স্পেশালিষ্ট ডিবেটটো এতিয়াও বৰ্তমান নিউজত চলি আছে Generalist bureaucracy roles and responsibility key. Versatility in roles adaptable across various administrative areas. Specialist bureaucracy roles and responsibility key hoy. In-depth focus on specialized roles with deep domain expertise. To generalist bilagor kind of versatility থাকে বিভিন্ন ধৰণৰ এডমিনিষ্ট্ৰেটিভ এৰিয়া তেখেতে কাম কৰি আছে অলৰেডি তো তেখেতৰ এডাপ্টেবিলিটি বেছি থাকে আৰু স্পেশালিষ্ট বিউৰোক্ৰেসি বিলাকৰ এডাপ্টেবিলিটি কম ভাৰ্সেটিলিটি কম তেখেতে জাস্ট এটা ফিল্ডতে এক্সপাৰ্টিস হয় জেনাৰেলিষ্ট বিউৰোক্ৰেসিৰ লিডাৰশিপ পজিশনস assumes leadership position at higher administrative levels specialist bureaucracy leadership position expert advisors in specific domains face challenges in leadership roles requiring diverse skill to journalist bilakor jeta leadership position kotha hai tekhete mane already higher administrative level leadership position pai goise kintu specialist bilake ki hoy they are more of a advisor advising he die পৰামৰ্শ আগবঢ়ায় তো তেওঁলোকৰ লিডাৰশিপ কোৱালিটি বৰটা নাই কিন্তু ডাইভাৰ্স স্কিলৰ অভাৱ Generalist bureaucracy, decision making, broad administrative perspective, contributing to holistic policy development. Specialist bureaucracy, decision making, specialized knowledge for evidence-based decision making in specific fields. So generalist black okane decision making ot mane ki hoy holistic policy development or kotha bhabe tekhete. ঠিক আছে broad administrative perspective এটা দিব পাৰে আৰু স্পেশালিষ্ট বিলাকে তেখেতে কোনবা স্পেসিফিক ফিল্ডৰ ক্ষেত্ৰতহে এভিডেন্স বেসড ডিসিশন মেকিং কৰা দেখিবলৈ পোৱা যায় জাৰ্নেলিষ্ট বিউৰোক্ৰেসি ট্ৰেইনিং প্ৰগ্ৰাম কম্প্ৰিহেনসিভ ট্ৰেইনিং প্ৰগ্ৰাম লাইক those as Lavasna to develop a broad skill set specialist bureaucracy training programs domain specific training to excel in technical and specialized role ঠিক আছে Generalist bureaucracy adaptability challenges may face challenges in specialized technical roles requiring deep domain knowledge. Specialist bureaucracy adaptability challenges necessitates adaptability to the rapidly evolving governance landscape. তো সেইটো আৰু জেনেৰেলিষ্ট বিলাকে এটা ইটস ওকে ভাৰ্সেটাইল হ'ব পাৰে এডাপ্টেবল হ'ব পাৰে লিডাৰশিপ কোৱালিটি থাকিব পাৰে কিন্তু তেওঁলোকৰ মানে কি হয় স্পেশাল নলেজ নাই কোনবাখন যদি এটা ফিল্ডতে কাম কৰিব দিয়ে তেনেহলে মানে চ্যালেঞ্জেস কিছুমান ফেস কৰে স্পেশালাইজ মানে টেকনিক্যাল ৰোল বিলাকত তেখেতে কোন ধৰণৰ মানে ডোমেইন নলেজ নাথাকে কাৰণে তাত অকমান দিগদাৰ পায় কিন্তু সেই ক্ষেত্ৰত স্পেশালিষ্ট বিউৰোক্ৰেসি বহু সুবিধা আৰু সেইকাৰণে লেটাৰেল এন্ট্ৰি কনসেপ্ট আনি প্লাই থৈ দিছে Generalist bureaucracy strategies for balance rotational posting inter service collaboration flexible recruitment policies সেইকাৰণে কিন্তু rotation হৈ থাকে ঠিক আছে ট্ৰান্সফাৰ হৈ থাকে ইটু প্ৰমোশন হৈ থাকে স্পেশালিষ্ট বিউৰোক্ৰেসি emphasizes flexibility collaboration and opportunities for rotational roles to balance expertise তো সেইখিনিয়ে মানে ডিফাৰেন্স আছিল জেনাৰেলিষ্ট বিউৰোক্ৰেসি আৰু স্পেশালিষ্ট বিউৰোক্ৰেসি নেক্সট ইস্যুটো হৈছে lateral entry issue the lateral entry refers to the direct recruitment of domain expert from private sector academia or public organization into mid and senior level position in the government bypassing the traditional UPSC examination route to UPSC
IAS IPS হ'বৰ কাৰণে UPSC দৰে ইমান টাফ এক্সাম এটা ক্লিয়াৰ কৰি যায় তাৰপিছত যেতিয়া দেখে যে কোনোবা এজন ইকনমি এক্সপাৰ্ট এজনক লেটাৰেল এণ্ট্ৰি থ্ৰু দি তেখেতক কি কৈছে RBI গভৰ্ণৰ বনাই পেলাই থৈ দিছে তো ইহঁতৰ মানে যেতিয়া বেয়া লাগে চালা আমি ইমান কষ্ট কৰি পেলাই এক্সামটো পাছ কৰি আহিছোঁ আৰু ইহঁতে লেটাৰেল এণ্ট্ৰি থ্ৰু দি ইমান ডাঙৰ চিনিয়ৰ পজিশ্যন এটাত পাই গৈছে জাষ্ট বিকজ সিহঁতে কোনোবা এটা ফিল্ডত বহুত ভাল নলেজ আছে ভাল এক্সপাৰ্টিছ আছে তো সেইটোৱে লেটাৰেল এণ্ট্ৰি সেইটোৱে ইছ্যুটো চলি আছে This approach aims to infuse specialized skills and fresh perspective into the bureaucracy. Recommendation of various expert groups committees regarding lateral entry. বিভিন্ন ধৰণৰ কমিটিবিলাকে lateral entry ওপৰত কি ৰেকমেণ্ডেশ্যন দিছে সেইটো চাওঁ First Administrative Reform Commission recognized the need for specialization as the function of the government had become diversified. তো প্ৰথমটো Administrative Reform Commission 1966 আহিছিলে কাণ্ডত আহিছিলে Morarji Desai সিহঁতে কিন্তু কি হৈছিল লেটাৰেল এণ্ট্ৰিটো সাপোৰ্ট কৰিছিলে Surendranath Committee in 2003 and Hota Committee in 2004 also recommended domain expertise in civil services. In 2005, the Second Administrative Reform Commission (ARC), Second Administrative Reform Commission कार chairmanship और आइसिले Virappa Moily 2005 और आइसिले Lateral entry at both central and state level. तो second ARCO lateral entry to की গৈছিলে state আৰু central দুটাতে support কৰিছিলে ARC highlights that the performance appraisals may be adopted from the armed forces which could aid in weeding out non-performers. Earlier instances of lateral entrance. তো আগতেও মানে এনেকৈ ধৰণৰ lateral entry হোৱা দেখিবলৈ পোৱা গৈছে Nandan Nilekani, Montek Singh Ahluwalia, Vijay Kalkar, Aravinda Subramaniam, Raghuram Rajan have all been brought in from outside the services to lead various committees and organizations. ঠিক আছে তো এইবোৰ নিজৰ নিজৰ ডোমেইনত খুব এক্সপাৰ্টিছ মানুহ সিহঁতক লেটাৰেল এণ্ট্ৰি থ্ৰু দি পুৰা ছিনিয়ৰ লেভেল গভৰ্ণমেণ্টৰ ভিতৰতে ছিনিয়ৰ লেভেল পষ্টিঙত অনা হৈছিলে Need of specialist or domain expert তো কোনোবা স্পেচিয়েল বা এক্সপাৰ্টাইজ মানুহ এজনক কিয়নো প্ৰয়োজন টেকনিকেল নলেজ দিছ ডোমেইন এক্সপাৰ্ট কেন প্ৰভাইড গ্ৰাউণ্ড লেভেল ইনচাইট এণ্ড ৰিয়েল চেলেঞ্জেছ এছ'চিয়েটেড উইথ পলিচি ফৰ্মুলেশ্যন এণ্ড ইটছ ইমপ্লিমেণ্টেশ্যন অভিয়াছলি কোনোবা এটা ফিল্ডত তেওঁলোকৰ পৰা এক্সপাৰ্ট হয় টেকনিকেল নলেজ থাকে ৰাইট এটা IT মিনিষ্টাৰজনে বোলে IT মানে কি ফুল ফৰ্মটোৱে নাজানে কম্পিউটাৰ মানে কি তাকে নাজানে কি হ'ব তেতিয়া অভিয়াছলি টেকনিকেল নলেজ থকা মানুহজনৰ IT অফিচাৰ IT মিনিষ্টাৰ বনালে বেছি ভাল Complex situation, the functions related to administration are now becoming more and more complex, technical and subject specific, hence only a specialist can deal with them effectively. Lack of field knowledge, that is generalists and traditional bureaucrats are not aware of reality in the field. Example, IAS officers with arts as education background cannot understand cyber security challenges. যিবিলাকে আৰ্টছৰ বেকগ্ৰাউণ্ডত পঢ়ি পেলাই IAS অফিচাৰ হৈছে তেওঁলোকে চাইবাৰ সিকিউৰিটি চেলেঞ্জেছবোৰ বৰটা ভালকৈ বুজি নাপাব পাৰে কিন্তু IT যাৰ বেকগ্ৰাউণ্ড আছে সায়েন্স বেকগ্ৰাউণ্ডৰ বা কম্পিউটাৰ এপ্লিকেশ্যনৰ বেকগ্ৰাউণ্ডৰ এজন IAS অফিচাৰে সেই চাইবাৰ সিকিউৰিটি চেলেঞ্জটো ভালদৰে বুজি পাব ইম্প্ৰুভমেণ্ট ইন গভাৰ্নেন্স এণ্ড পাৰফৰ্মেন্স নীতি আয়োগ 3-year action agenda for 2017 to 2020 as this will add competitiveness to the existing career bureaucracy Fill the officer vacancy gap. The country is short of nearly 1,500 IAS officers, according to Ministry of Personnel Data. তো এতিয়াও আমাৰ দেশত প্ৰায় 1,500 IAS officer vacancy আছে short হৈ আছে তো কেৱল সেইকাৰণে ইমান UPSC সেইকাৰণে ইমান vacancy বেছিকৈ উলিয়ায় 1000 ওপৰ vacancy সেইকাৰণে উলিয়াব পাৰিছে তো IAS officer vacancy উলিয়াই থাকিব আৰু Example, Boswan Committee 2016 also advocated lateral entry to fill these vacancies. তো গোটেই UPSC এক্সাম পেটাৰ্ণটো চাবা প্ৰিলিমছ মেইনছ ইণ্টাৰভিউ হোৱালৈ গোটেই বছৰটো গুচি যায় তো তেতিয়ালৈকে সেই পদবোৰ কি খালী হৈ থাকিব নেকি সেইকাৰণে লেটাৰেল এণ্ট্ৰি সহায় লয় যাতে সেই ভেকেঞ্চিবোৰ সোনকালে ফিল কৰিব পাৰে এণ্ট্ৰি এণ্ড ৰিটেনশ্যন অফ টেলেণ্ট ইন গভৰ্ণমেণ্ট একৰ্ডিং টু দ্য 6th Central Pay Commission Report 2006 lateral entry will ensure entry and retention of talent in the government even for those positions that have a high demand and premium in the open sector তো যিবোৰ কিছুমান স্পেচিফিক সেক্টৰ বা ফিল্ডৰ যিবোৰ সাংঘাতিকভাৱে টেলেণ্টেড মানুহ আছে তেওঁলোককো কি কৰিব লেটাৰেল এণ্ট্ৰি থ্ৰু দি গভৰ্ণমেণ্টত
ৰিক্ৰুটমেণ্ট দিব পাৰিব বা ইনক্লুড কৰিব পাৰিব তো তেওঁলোকে কি কৰিব নিজৰ নলেজটোৰ সহায়ত গভৰ্ণমেণ্টৰ কামবোৰ আৰু এফিচিয়েঞ্চি লৈ আনিব পাৰিব পলিচিবোৰ আৰু ইফেক্টিভ কৰিব পাৰিব In the past, economists such as Montek Singh Ahluwalia, Bimal Jalan, Dr. Manmohan Singh, Arvind Virmani, and Sam Pitroda, among others, were appointed to senior positions, which played a key role in attracting them back from high-paying international career. তো এইবাৰ ইকনমিক্স হয় সিহঁতক বহুত হাই পেইং ইণ্টাৰনেশ্যনেল কেৰিয়াৰ আছিলে কিন্তু কি কৰিলে গভৰ্ণমেণ্টে লেটাৰেল এণ্ট্ৰি থ্ৰু দি সিহঁতক গভৰ্ণমেণ্টত ছিনিয়ৰ পজিশ্যনত এপইণ্টমেণ্ট দি দিলে তো সিহঁতৰ যিটো এক্সপাৰ্টিছ আছে সেইটো আমাৰ গভৰ্ণমেণ্টে বহুত ভালকৈ ইউজ কৰিলে আৰু তাৰ পৰিণাম হিচাপে আমি দেখিছোঁ মনমোহন সিঙে সেই সময়ত লাগি LPG ৰিফৰ্ম আনিলে তাৰ ফলত আমি এতিয়া গোটেই পৃথিৱীৰ ভিতৰতে 4th লাৰ্জেষ্ট ইকনমি হিচাপে ইণ্ডিয়াখন গঢ়ি তুলিব পাৰিছোঁ Arguments against lateral entry, lacking field experience, external talent, lack the breadth and scope of field experience. Yes. সিহঁতে IT কোম্পানীত কাম কৰি থকা মানুহটো field experience নো কিনো আছে তো field experience সিহঁতৰ অভাৱ Example, Wall Street bankers fail to understand the social impact of his economic policies. Issue with execution. Career civil servants are better at bridging the gap between policy making and ground level execution than external talent. Zero civil servant বিলাকে ইমান দিন গ্ৰাউণ্ড ফিল্ডত কাম কৰিছে গ্ৰাউণ্ড ৰিয়েলিটিত কাম কৰিছে গ্ৰাছৰুটত কাম কৰিছে তো সিহঁতে গম পায় সিহঁতৰ নিডবোৰ কি এইদৰে যেতিয়া লেটাৰেল এণ্ট্ৰি থ্ৰুদি মানুহবোৰ এণ্ট্ৰি কৰিব তো সিহঁতে গম নাপায় সেই গ্ৰাউণ্ড লেভেলত মানুহবিলাকৰ নিডটো কি তো সিহঁতৰ পলিচি মেকিং কৰিব হয় কিন্তু সেইবোৰ ফলপ্ৰসূ নহ'বও পাৰে Instances of failure, even the domain expert at times have failed miserably. The case of Air India. Non-conducive milieu, the enabling atmosphere has a big impact on efficiency and even the best manager can't produce result in a bad operating environment like red tapeism. So red tapeism dore eta bad operating environment hey dhona expert what a fielder expert manu ho what a ভাল result produce কৰিব নোৱাৰে গতিকে আমি bureaucratic red tapeism আঁতৰাব লাগিব Motivated interest. People have different motivation and interest. Thus, lateral entry of officers for a short period can lead to unethical practice. সেইটো সিহঁতৰ সবৰে মোটিভেশ্যন বেলেগ ইণ্টাৰেষ্ট বেলেগ এটা গতিকে এক্সপাৰ্ট হ'লেই বুলি সিহঁতে ইণ্টেলিজেণ্ট হ'লেই বুলি ইণ্টেলেকচুৱেল হ'লেই বুলি সিহঁতৰ যে ইথিকেল যে হ'ব সেইটো কিন্তু আমি ক'ব নোৱাৰোঁ সিহঁতে আনইথিকেল প্ৰেক্টিছো কৰিব পাৰে Internal tussle, a vote of no confidence in the government personnel management system will result from a large-scale lateral induction. Undermines the role of civil servant. Civil servants are already institutionalized, operating in the well-established scenarios with efficiency. Lateral entry will kill their morale. সেইটোৱে সিহঁতে ক'ব ইমান টান এক্সাম এটা পাছ কৰিছোঁ আকৌ গৈ পেলাই ট্ৰেইনিং গাল লৈছোঁ তাৰপিছত মই আজি এই পজিশ্যনটো পাইছোঁ আৰু সিহঁতে ডাইৰেক্ট লেটাৰেল এণ্ট্ৰি থ্ৰু দি মোতকৈ ছিনিয়ৰ পজিশ্যনত গুচি গ'ল গতিকে সেইকাৰণে চিভিল ছাৰ্ভেণ্টবিলাকৰ মানে কি হয় মৰেলটো কিল হৈ যায় In 2024, August 2024, UPSC launched its largest lateral entry drive, advertising 45 senior posts across ministries. However, the advertisement was later withdrawn after criticism over the lack of reservation for SC, ST, OBC candidate. So, UPSC কি কৰিলে 2024 চনৰ আগষ্ট মাহত বহুত ডাঙৰ lateral entry drive এটা লঞ্চ কৰিলে 45টা senior পোষ্টৰ কাৰণে বিভিন্ন মিনিষ্ট্ৰি কিন্তু সেই পোষ্ট কেইটাত সিহঁতৰ কোনো ধৰণৰ SC, ST, OBC ৰিজাৰ্ভেশ্যন নাছিলে সেইকাৰণে সিহঁতে কি কৰিলে সেই এডভাৰটাইজমেণ্টটো আকৌ উইথড্ৰন কৰিবলগীয়া হ'ল এটা কিয় হ'ল তেনেকুৱা lateral entry appointment are excluded from the reservation system due to the application of the 13-point roster policy. This policy allocates reservation posts SC, ST, OBC or EWS based on the rotational system across a batch of 13 vacancies. However, each lateral entry is treated as an individual or single post. এইটোৱে কথা এটা যে lateral entry যে হ'ব তো প্ৰত্যেকটো পোষ্টকে single post বুলি হিচাপে গণ্য কৰা হৈছে making it ineligible for reservation since no rotation can be applied to a solitary vacancy. তো এটা পোষ্টত তুমি কি rotation কৰিবা কোন ধৰণৰ তাৰ ৰিজাৰ্ভেশ্যন এখানে এপ্লাই নহয় As a result,
These positions are filled without adhering to reservation norms. ঠিক আছে way forward কি হ'ব transparent recruitment process establish clear guidelines and criteria for lateral entry appointment to ensure fairness and meritocracy clear guideline দিব লাগিব criteria বোৰ set কৰিব লাগিব তেতিয়াহে lateral entry টো কি হ'ব অকন merit base হ'ব inclusion of reservation policies তো lateral entry টোত আমি দেখিলো reservation policy তাত include কৰা নাই গতিকে lateral entry ক্ষেত্ৰটো reservation policy include কৰিব লাগিব তেতিয়াহে social justice promote হ'ব orientation and training দিব লাগিব সেই lateral entry কৰিলে নহব কিয়তক মানে কি হ'ব গাঁও reality লগত গাঁও reality exposure দিব লাগিব citizenৰ common problem বোৰৰ বিষয়ে কিয়তক জনাব লাগিব সেইবোৰ exposure দিব লাগিব training দিব লাগিব capacity building কৰিব লাগিব তেতিয়া কিয়তক lateral entry কৰি ইমান ডাঙৰ এটা পোষ্টত দিয়াৰ ফলাফলটো পজিটিভ হ'ব performance evaluation আৰু কিয়তক যেটো performance দিব হেতু আমি ইভালুয়েট কৰিব লাগিব টাইম টু টাইম একাউন্টেবল কৰি তুলিব লাগিব কিয়তক এনে কিয়তক ইমান ডাঙৰ এটা পজিশনত সিনিয়ৰ পজিশনত দি দিলে নহব কিয়তক কামবোৰ তদাক কৰিব লাগিব balance approach ল'ব লাগিব adopt a hybrid model that combine the strength of career civil servant and domain expert to enhance governance outcome তো hybrid model এটা ল'ব দিছে এটা balance approach ল'ব দিছে ঠিক আছে next topic হৈছে mission Karmyogi Mission Karmyogi is a national program launched by the government of India in September 2020 to reform the capacity and mindset of civil servants and make them more efficient, skilled and citizen-centric. Key objectives improve functional, behavioral and domain competitiveness of civil servants, make public service delivery more efficient, transparent and accountable, promote continuous learning through digital platforms like IGOT Karmyogi, shift from a generalist to a specialist approach in public administration. ঠিক আছে এখানে হচ্ছে key objective. Salient features change from a rules based to a rule based HR management. Human resource management involves aligning civil servant work assignments by matching their skills to the job requirements. To build a common training technology environment which include learning materials, institutions, staff. Common training technology environment ta build koribo lagibo boli koise. To apply a framework of roles, activities and competencies approach to all civil servant position. Apart from domain awareness preparation, the scheme will also concrete on functional and behavioral competencies as well as performance assessment management process. Program module institutional structure the integrated government online training IGOT আমি যে পঢ়িলো IGOT তাৰ ফুল ফৰ্মটো আছে integrated government online training government এটা online formatত integrated training আগবঢ়াব it will be utilized to deliver the program in terms of capacity building the platform will incorporate carefully curated digital e-learning content to digital e-learning content কিছুমান দিব হেব আমি পঢ়িব লাগিব additionally it will integrate other service related matters such as confirmation following a probationary period deployment job assignment and vacancy notice human resources council of the prime minister under the chairmanship of prime minister it will act as a apex body for providing strategic guidance to the mission yes sir তো এটা ডাইরেক্ট প্রাইম মিনিস্টার চেয়ারম্যানশিপত তোমার কি হবো হিউম্যান রিসোর্স কাউন্সিল এটা গঠন করা হয়েছে এটো অ্যাপেক্স বডি যাতে এই কর্মযোগী মিশনটোক হি স্ট্র্যাটেজিক গাইডেন্স দি যাব পারে বেনিফিটস অফ মিশন কর্মযোগী কি বেনিফিট আছে এনহ্যান্সিং গভৰ্নেন্সটো বহুত ভাল হ'ব একাউন্টেবিলিটি আহিব ট্ৰান্সপাৰেন্সি আহিব ঠিক আছে সিটিজেন সেন্টাৰ্ড এপ্ৰোচ আগতে সিটিজেন সেন্ট্ৰিক এপ্ৰোচটো নাছিলে এটা তোমালোকে দেখিছা এনভায়ৰনমেন্ট সেন্ট্ৰিক এপ্ৰোচ সিটিজেন সেন্ট্ৰিক এপ্ৰোচ তো সিটিজেনৰ সাউন্ডিংত পলিসি মেকিং কৰিব ঠিক আছে ৰিডিউস ট্ৰেইনিং গেপ
তো ট্ৰেইনিংটো ভালকৈ প্ৰপাৰলি দিব লাগিব টেকন'লজি ড্ৰিভেন লাৰ্ণিং টেকন'লজি সহায়ত আমি ই লাৰ্ণিং কণ্টেণ্টবোৰ দিছে লাৰ্ণিংটো স্মুথ কৰি ল'ব লাগিব Civil Services Board. A civil services board is a high-level body constituted by the government to manage posting and transfers of senior civil servant, particularly those from the All India Services IAS, IPS, IFOS. It aims to ensure transparency, stability, and merit-based decision in bureaucratic appointment. So, Civil Services Board এখন ক্ৰিয়েট কৰা হৈছিলে আৰু সেইটোৱে কি কৰিব যিমানবিলাক অল ইণ্ডিয়া ছাৰ্ভিচৰ চিভিল ছাৰ্ভেণ্ট আছে তেওঁলোকৰ পষ্টিং আৰু ট্ৰান্সফাৰ সেইবোৰ মেনেজ কৰিব তো IAS হোৱা IPS হোৱা IFOS হোৱা তোমালোকৰ পষ্টিং আৰু ট্ৰান্সফাৰ কোনে মেনেজ কৰিব চিভিল ছাৰ্ভিচেছ বৰ্ড ঠিক আছে তো সিহঁতে কি কৰিব পষ্টিঙৰ ক্ষেত্ৰত বা ট্ৰান্সফাৰৰ ক্ষেত্ৰত ট্ৰান্সপাৰেঞ্চি লৈ আনিব মেৰিট বেছড ডিচিশ্যন মেকিং কৰিব Evolution of Civil Service Board in India. Following the recommendation of the Hota Committee 2004 and second ARC, the Department of Personnel Rules 2016 made it mandatory for all states to create such board. The প্ৰত্যেকখন ষ্টেটে Civil Services Board এখন ক্ৰিয়েট কৰিব লাগিব আৰু Civil Services Board কি কৰিব সেই Civil Servant বিলাকৰ পোষ্টিং আৰু ট্ৰান্সফাৰটো ৰেগুলেট কৰিব মেনেজমেণ্ট কৰিব যাতে সেইটো কি কৰিব পাৰে protect the bureaucracy from political interference তো বিউৰোক্ৰেটছবিলাকে যেতিয়া পলিটিকেল লিডাৰবিলাকৰ লগত কিবা সংঘাত হয় সঘনে দুটালৈকে দিয়ে তোক এনেকুৱা জেগাত ট্ৰান্সফাৰ কৰিম ন তোক মানি এটুকুৰ কাৰণে তপিব লাগিব তো কি সেই চিভিল ছাৰ্ভেণ্টজনৰ পোষ্টিং বা ট্ৰান্সফাৰৰ ক্ষেত্ৰত পলিটিকেল ইনফ্লুৱেঞ্চ হোৱা দেখিবলৈ পোৱা যায় তো সেইকাৰণে সেই পলিটিকেল ইণ্টাৰফাৰেঞ্চটো যাতে প্ৰিভেণ্ট কৰিব পাৰি তাৰ কাৰণে চিভিল ছাৰ্ভিচেছ বৰ্ডটো ক্ৰিয়েট কৰিব দিছে নট অনলি চেণ্ট্ৰেল লেভেল বাট অলছো ষ্টেট লেভেল Insulate civil servant from political pressure and put an end to unnecessary and frequent transfer of civil servant, which is a major cause of low civil servant morale and low administrative standard. Promote sense of objectivity, promote sense of armed security. Officials would be able to have effective administration if they have a set tenure and it will ensure good governance in service delivery. যদি সিহঁতৰ টেনিয়ৰটো যদি সিহঁতৰ চিকিউৰ হৈ নাথাকে কি ছাৰ্ভিচ ডেলিভাৰী দিব কোনদিনাখন চাকৰি যায় কোনখন চাকৰি যায় এইটো ঘৰতে সিহঁতে কামবোৰ নকৰাকৈ থাকিব কিবা এটা কাম কৰাকৈ দিব নোৱাৰিব এইটো ক'লে চাকৰি যাবই নেকি গতিকে সিহঁতৰ টেনিয়ৰটো এটা ফিক্স কৰি দিব লাগিব এটা চেন্স অফ সিকিউৰিটি টাৰ্ম সিকিউৰিটি সিহঁতক দিব পাৰিব লাগিব তেতিয়া সিহঁতে নিজৰ কামবোৰ ভালকৈ কৰিব পাৰিব নিজৰ ডিউটি ভালকৈ ডিসচাৰ্জ কৰিব পাৰিব লিমিটেশ্যন অফ চিভিল ছাৰ্ভিচ বৰ্ড লেক অফ কমপ্লায়েন্স বৰ্ড কেইখন ষ্টেটে এতিয়ালৈকে চিভিল ছাৰ্ভিচ বৰ্ড ক্ৰিয়েট কৰাই নাই কনফ্লিক্ট অফ ইণ্টাৰেষ্ট নিউট্ৰেলিটি ইজ নট এনচিয়ৰ্ড কাৰণ বৰ্ডখনটো বিউৰোক্ৰেটে লেড কৰে তো সেই বিউৰোক্ৰেটবিলাক যদি অলৰেডি পলিটিকেল লিডাৰে ইনফ্লুৱেঞ্চ কৰি লেড কৰি দিছে তেন্তে সিহঁতৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আহি যাব তাৰ নিউট্ৰেলিটিটো কম্প্ৰমাইজ হৈ যাব চিভিল ছাৰ্ভিচ বৰ্ডখনৰ ইণ্টাৰফাৰেঞ্চ অফ পলিটিকেল ক্লাছ চিভিল ছাৰ্ভিচ বৰ্ডখনৰ যিকেইটা মেম্বাৰ আছে সেইকেইটা মেম্বাৰৰ ওপৰতো পলিটিকেল লিডাৰবিলাকে কি কৰি আছে ইনফ্লুৱেঞ্চ কৰি আছে ইনচিকিউৰিটি এমং পলিটিকেল এক্সিকিউটিভ Political executives feel insecure, believing that their control has been weakened by the fixed tenure provision. The Civil Service Board hold exclusive authority to review transfer recommendation. Capacity building কাৰণে আৰু বহুত কাম কৰিছে Capacity Building Commission 2021 ক্ৰিয়েট কৰা হৈছিলে aim to streamline and standardize capacity building across civil services. National Standard for Civil Service Training Institution
developed by Capacity Building Commission. এই Capacity Building Commission National Standard for Civil Service Training Institution আৰম্ভ কৰিছিলে। Aim to assess and enhance the capabilities of central training institutes and ensuring uniformity and high quality in civil service training to address 21st century governance challenges. তো 21 শতিকাৰ governance challengeবোৰ এড্ৰেছ কৰিবৰ কাৰণে এই চেণ্ট্ৰেল ট্ৰেইনিং ইনষ্টিটিউটবিলাক আমি কি কৰিব লাগিব, সিহঁতক কেপাবিলিটিটো ইনহেন্স কৰিব লাগিব। তেতিয়া সিহঁতে চিভিল ছাৰ্ভেণ্টবিলাকক ভাল ট্ৰেইনিং দিব পাৰিব, সিহঁতৰ কেপাচিটি বিল্ডিং কৰিব পাৰিব। তেতিয়া সেই চিভিল ছাৰ্ভেণ্টবিলাকে আজিৰ যুগৰ যিখিনি গভাৰ্নেন্স চেলেঞ্জ আছে সেইখিনি এড্ৰেছ কৰিব পাৰিব, নেভিগেট কৰিব পাৰিব। আৰম্ভ 2019 ইণ্ডিয়াছ ফাৰ্ষ্ট এভাৰ কমন ফাউণ্ডেশ্যন কোৰ্ছ ফৰ চিভিল ছাৰ্ভিচ ট্ৰেইনিজ। তো চিভিল ছাৰ্ভেণ্টবিলাকৰ কাৰণে এটা ফাউণ্ডেশ্যন কোৰ্ছ আনিছিলে, সেইটো হৈছিলে আৰম্ভ 2019ত। প্ৰমোটিং ইণ্টাৰ ছাৰ্ভিচ কলাবৰেশ্যন এণ্ড এ শ্বেয়াৰ্ড আণ্ডাৰষ্টেণ্ডিং অফ গভাৰ্নেন্স। নেশ্যনেল ট্ৰেইনিং পলিচি 1996ত আহিছিলে, 2012 চনত আকৌ ৰিভাইজ কৰা হৈছিলে। এইমছ টু বিল্ড এ প্ৰফেশ্যনেল এফিচিয়েণ্ট এণ্ড চিটিজেন চেণ্ট্ৰিক চিভিল ছাৰ্ভিচ থ্ৰু ষ্ট্ৰাকচাৰ্ড এণ্ড কণ্টিনিউৱাছ ট্ৰেইনিং। ঠিক আছে, তো ইমানেই আছিলে আমাৰ এই টপিকটোত। কেনেকুৱা উদাহৰণ দিয়া আছে, ইম্পেক্টফুল কেছ ষ্টাডিজ অফ চিভিল ছাৰ্ভেণ্ট ডক্টৰ ৰাজেন্দ্ৰ ভৰৌ, IAS অফিচাৰ আছিলে মহাৰাষ্ট্ৰ। এপাৰ্ট ফ্ৰম ক'ভিড ৱৰ্ক হি ইম্প্ৰুভ ট্ৰাইবেল এডুকেশ্যন বাই বিল্ডিং হোষ্টেলছ এণ্ড মটিভেটিং ষ্টুডেণ্টছ টু পাৰ্চিউ কম্পিটিটিভ এক্সামছ। আৰ্মষ্ট্ৰং পামে, মিৰাকল মেন অফ মণিপুৰ, ক্ৰাউড ফাণ্ডিং কৰি পেলাই দুখন গাঁৱৰ মাজত 100 কিলোমিটাৰ ৰাস্তা এটা বনাই পেলাইছিলে। কৃষ্ণা তেজা, IAS অফিচাৰ অন্ধ্ৰপ্ৰদেশৰ, লঞ্চ দিশা এপ এৱাৰনেছ কেম্পেইন ফৰ ওমেন ছেফটি এণ্ড ডিজিটাইজড গ্ৰিভেন্স ৰিড্ৰেছেল ফৰ স্পন্দনা ইন ৰুৰেল এৰিয়াছ। ওমেনৰ ছেফটিৰ কাৰণে দিশা এপ এটা লঞ্চ কৰিছিলে কৃষ্ণা তেজা। সুপ্ৰিয়া চাহু, তামিলনাডু IAS অফিচাৰ, লেড তামিলনাডুজ গ্ৰীণ তামিলনাডু মিছন ফৰ মেছিভ টি প্লান্টেশ্যন এণ্ড এনভাইৰমেণ্টেল ৰিষ্ট'ৰেশ্যন। ৰোহিণী সিন্ধুৰী, কৰ্ণাটকাৰ IAS অফিচাৰ, লেণ্ড এনক্ৰচমেণ্ট ক্লিয়াৰেন্স ড্ৰাইভ, ডিজিটেল প্ৰপাৰ্টি ৰেকৰ্ডছ এণ্ড ক'ভিড হস্পিটেল ট্ৰান্সপাৰেঞ্চি। ৰিকভাৰ্ড 1000+ একাৰ অফ পাব্লিক লেণ্ড এণ্ড ইম্প্ৰুভড পাব্লিক হেল্থ ৰেছপন্স। এইবোৰ কিছুমান উদাহৰণ দি আছে। এই উদাহৰণবোৰ আমি মেইনছৰ এনচাৰ ৰাইটিঙতো ইউজ কৰিব পাৰোঁ। লগতে আমি নিজে এইসকল IAS অফিচাৰক যিবিলাক ইমান ছাকচেছফুল, নিজৰ ইন'ভেশ্যনৰ জৰিয়তে ইমান ভাল কাম কৰিব পাৰিছে, পাব্লিক ৱেলফেয়াৰ কাম কৰিব পাৰিছে, গভাৰ্নেন্সটো ইমান স্মুথ কৰি তুলিছে, তেওঁলোকৰ নিজৰ ৰোল মডেল হিচাপে ল'ব পাৰোঁ। ঠিক আছে, তো আজিৰ ক্লাছটোত ইমানেই আছিলে। আজি আমি গভাৰ্নেন্স ছাবজেক্টটো পঢ়ি শেষ কৰিলোঁ, লাষ্ট চেপ্টাৰটো আছিলে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু এই চিৰিজটো আপোনালোকে কণ্টিনিউ কৰি যাব। ধন্যবাদ।